लालन डुम्बी में रामकृष्ण घोष फैंस क्लब द्वारा खाद्य सामग्री वितरित। होजाई जिले के बरदोलंग पंचायत अंतर्गत लालन डुम्बी दुर्गा पूजा मंडप में आज रामकृष्ण घोष फैंस क्लब ने गरीब लोगों के बीच चावल, दाल, आलू, नमक, तेल, सोयाबीन आदि का वितरण किया। वितरण के दौरान रामकृष्ण घोष फैंस क्लब के सभापति सुभाष विश्वास और मंडल कमेटी के सचिव बिज्जू विश्वास समेत कई भाजपा कार्यकर्ता मौजूद रहे। न्यूज एक्स रिपोर्ट, असम हेडलाइंस न्यूज। আজি আমি ইয়াত উপস্থিত 91 হোজাই বিধানসভার অন্তর্গত বরদলং পঞ্চায়েতর রামকৃষ্ণ ফ্রেন্ডস ক্লাবর আন্ডারত ওয়েলফেয়ার ডেভেলপমেন্ট কমিটির সমূহ পঞ্চায়েত কমিটি তথা ওয়ার্ড কমিটির বিভিন্ন দায়িত্ব থাকা ব্যক্তিগণ, গতি আমি আজি এই করোনা মহামারীত আমি কিছু গরিব জনসাধারণক আমি একটা ভেট আগবাইছো। প্রায় আমি নিয়ার অবাউট 60 ফ্যামিলি আমি একটা ভেট আগবাইছো, আর আগন্তুক দিনত আমি আৰু নিজৰ ফালৰ পৰা আৰু দিবলৈ চেষ্টা কৰিম যদি আমাৰ এই মহামাৰীটো কণ্ট্ৰলত বা নিয়ন্ত্ৰণত নাহে। গতিকে আমি সমূহ ৰাইজলৈ আমি অনুৰোধ জনাইছোঁ, যদি বা কোনোবাই বা কিছু ৰাইজে আমাৰ ইয়াত পোৱা নাই, গতিকে আমাক এই বিষয়ত আমাক বেয়া পাব নালাগে। আমি নিশ্চয় দুঃখিত, আগন্তুক দিনত আমি আৰু যিটো আমাৰ বিতৰণী যিটো হেৰি আছে আমি নিজৰ ফালৰ পৰা ডনেশ্যনৰ ফালৰ পৰা হ'লেও আমি এটা ব্যৱস্থা কৰোঁ। আজিৰ দিনটো আমাৰ এই অঞ্চলৰ বাবে এটা ঐতিহাসিক দিন হ'ব, কিয়নো আজি এই কৰোণা মহামাৰীৰ সময়ত যিখিনি দৰিদ্ৰ পৰিয়ালে কাম কৰিবলৈ ওলাই যাব পৰা নাই, এসাঁজ খাদ্যৰ কাৰণে যি হাহাকাৰ অৱস্থা হৈছে, এনে অৱস্থাত বৰদলং গাঁও পঞ্চায়তৰ অন্তৰ্গত রামকৃষ্ণ ঘোষ ফ্রেন্ডস ক্লাবর জড়িয়ে যিখিনি দরিদ্র পরিয়ারসকল সামান্য পরিমাণের হলেও যিখিনি সকাহ করলে, গতি এই ক্লাবট আমার বাবে ধন্যবাদের একটা ক্লাব, কারণ এই দুখিয়া সকলে আজি কাম করব ওলাই যাব পারা নাই, যহামারিয়ে বিশ্বজুড়ি ত্রাসমান সৃষ্টি করেছে। তো আজি সঁচাকৈয়ে যিসকল আজিৰ কামত উদ্যোগ লৈছে বিভিন্ন কৰ্মকৰ্তা এই অঞ্চলৰ বয়োজ্যেষ্ঠৰ পৰা আদি কৰি পেলাই রামকৃষ্ণ ঘোষৰ যিসকল কৰ্মকৰ্তাসকল, সমাজসেৱকসকল যিখিনি এইখিনি আগভাগ লৈছে, সঁচাকৈয়ে ধন্যবাদৰ পাত্ৰ। গতিকে এনেধৰণেই ভৱিষ্যতত এই কমিটিক আমি আগুৱাই লৈ যাম, আৰু কমিটিৰ পৰা আমি এনেদরে আরও ভবিষ্যতেও সহায় পার আশা করছো। আর এই কমিটিয়ে নিশ্চয় এই অঞ্চলট একতা, শান্তি, সমৃদ্ধি করাত যথেষ্ট সহায় করব বলে মানে আশা রাখিলো।